চাকরি দিম বলে আনি ইয়াতে চকচোন এনেকে মোক থৈ গৈছে, মই কি কৰিম বাৰু কওক। নারীয়ে যেতিয়ালৈ সন্মান অধিকার পাই থাকিব, এই পৃথিবী রঙিন হয়ে থাকিব। ভিডিওটো চালে এয়া অকমান হে, সম্পূর্ণ ভিডিওটো চাবলে হলে আপনাদের ভিডিওটো মাজলে যাব লাগিব। এগৰাকী নারীর লগত হোৱা মানসিক শারীরিক অত্যাচার আর মানব জাতির সেই নারীগুলিক চার আজির দৃষ্টি। নহয় বাইদেউ, মোক চাকরি দিম বুলিয়ে লৈ আহিছিলে। আজিকালি দেখা নাই কি ঠক বাজ, এটা সেইদিনা কলিকতাত দেখা নাই এজনী ছোৱালীক কি অৱস্থা কৰি, তোমাকোতো নাই কৰা কোনো মানে নাই, প্ৰত্যেকটো মুহূৰ্তত কত যে নাৰীৰ এই যন্ত্ৰণাৰ বলি হ'ব লগা হৈছে কিছু আমি গম পাওঁ, আৰু বহু সংখ্যক হয়তো এতিয়াও কালৰ গালতে লুকাই গৈছে। আৰু কেইদিনমানৰ পিছত আমি মা দুৰ্গাক পূজা কৰিম, নহয়নে? যিখন পৃথিৱীত আজিও নাৰী নিৰ্যাতন হৈয়ে আছে, প্ৰত্যেকটো মুহূৰ্তত দেশৰ চুকে কোণে। কাৰোবাৰো মোৰ বাবে অকণমানো সময় নাইনে? মনৰ ৰাৱণক যদি মাৰিবই নোৱাৰো, দশমীৰ ৰাৱণ দহনৰ জানো কিবা মূল্য থাকিব? দেশ স্বাধীনৰ 77 বছৰ পাছতো আমাৰ জানো চিন্তাধাৰা সলনি হ'ল, আমাৰ জানো নাৰী এগৰাকীক চোৱাৰ দৃষ্টিভংগী পৰিৱৰ্তন হ'ল। আৰু কত যে নাৰীয়ে এই পৃথিৱীত এই নৰক যন্ত্ৰণা ভুগিব লগা হ'ব বাৰু। যিটোৰ কাৰণে মই ন্যায় বিচাৰি যাব লাগিব। থানাত কোনো সহায় নকৰে দাদা। কাপোৰ চাপোৰ ফটা যায় আপোনাৰ?
পুলিশ থানা কাহা হে? হ্যাঁ পুলিশ থানা কোন আছে? আপনার সুত কি হল বাও কক্সুল? কোনোবাই বদমাসি করে আনিছে, কিডন্যাপ করে আনিছে নহয়, চাকরি দিম বলে লো আহিছিল, এটা ইয়াতে এঠো গুছি গল। মু আপনি কাবা সবা ফোন করে লও না, মু পুলিশ থানা করেছে কই দিয়া, মই তালেকে গুছি যাম। মু দাদা ইয়ার পুলিশ থানা কত আছে কমসুন? এবার চাকরি দিম বলে আনি ইয়াতে চকসুন এনেকে মোক থর গৈছে, মই কি করিম বাৰু কমসুন? কাকো কোনো সহায় নকৰে, সবে চাইছে আৰু গুছি গৈছে। যদি কিবা পয়সা পাতি সহায় লাগে মই কিবা এটা কৰি দিব পাৰিম। আপনি এনেকে সিধাকে কল নেকি? এনেকে কল নেকি? এনেকে গুছাব যাওক পাৰিম নহয়, তারপর অটো অটো কৈ দিলে হ'ব, পুলিশ থানা কলিকতাত যেটো মানে ঘটনা হল গম পোৱা, কলিকতাত যেটো হল মানে এটা সোশ্যাল এক্সপেরিমেন্ট, এনেকুৱা অৱস্থাত তোমালোক যে আহিলা মোৰ ওচৰত, থ্যাংক ইউ সো মাচ, একদম সঁচাকে ৰিয়েলি কৈছোঁ যে এনেকুৱা অৱস্থা ৰাস্তা কাষতে হওক য'তে হওক এজনী ছোৱালী বা এজনী মহিলাক দেখিলে মানুহে অকণমান ৰয় নে নৰয়। আচলতে তেওঁ বাইদেউগৰাকী আচলতে মোৰ ওচৰত ৰৈছিলেহে যে কি হৈছে সুধিবলৈ, আজিকালি সেই সময়ৰ কাৰণে কাৰো ওচৰত নাই। মানে মেৰাটো সৰুটো দেখিছেনে? এবাৰ হাই এটা কৈ দিওঁ আৰু সুধিব লাগে, সেইটো ভাল লাগিলে, বহুত ভাল লাগিলে, বহুত মানে মই মানে যিটো কলকাতাত আপুনি কৈছে ঘটনা হ'ল মানে সেই সজাগতা দিবলৈ কাৰণেহে আজি ভিডিঅ'টো কৰিছোঁ। ধুনীয়াকৈ আহিছে, আকৌ কেনেকৈ সেই ল'ৰা হেৰি কৰিলে কলকাতাত যিটো সেইটো দুৰ্ঘটনাৰ ওপৰতে আজি মই ভিডিঅ'টো কৰিলোঁ, কিন্তু আহিলা বহুত ভাল লাগিলে, এটা কৈ দিয়া। এনেকুৱা অৱস্থাত এগৰাকী নাৰী বা এজনী ছোৱালীক দেখিলে মানুহে আঁতৰৰ পৰাই গুচি যাব নালাগে। মোৰ ভিডিঅ'ৰ যোগে এইটোৱে বুজাব বিচাৰিছোঁ যে প্ৰত্যেকজন মহিলা, পুৰুষ, কলেজৰ ছাত্ৰ ছাত্ৰী সকলোৱে যাতে এনেকুৱা অৱস্থাত দেখে, অনুগ্ৰহ কৰিছোঁ আপোনালোকক অকণমান হ'লেও ৰ'ব, ৰৈ সুধিব, তোমাৰ কি হৈছে ভণ্টি, তোমাৰ কি হৈছে বাইদেউ, আপোনাৰ কি হৈছে, সেইটো সুধিবলৈ আমাৰ মনত মানৱতাকণ নাইনে? যিহেতু প্ৰথমতে আমি এজন এজন মানুহৰ জন্ম লৈছোঁ, মানুহ তেতিয়াহে হ'ম যেতিয়া আমি মানুহৰ পৰিচয় দিম। আজি তেনেহ'লে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে আগৰ নিচিনাকৈ ইউটিউবত যিসকলে চাই আছে প্লিজ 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 চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু ফেচবুক পেজত যিসকলে চাই আছে প্লিজ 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 ফলো বাটনটো প্ৰেছ কৰি দিব। ঠিক আছে, আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ, আকৌ এটা নতুন হাঁহি খোৰাক লৈ আহি আছোঁ অতি সোনকালে। আজিলৈ তেনে বাই বাই।